নমস্কাৰ ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম ছাগলীৰ মাংসৰ এটা ধুনীয়া ৰেচিপি আৰু আশা কৰিছোঁ এনেকৈ ৰান্ধি খালে আপোনালোকে যথেষ্ট সোৱাদ পাব। আৰু ইয়াৰ কাৰণে প্ৰথমতে এনেকৈ পিঁয়াজ কুটি লোৱা হৈছে, কেঁচা জলকীয়া কুটি লোৱা হৈছে আৰু আপোনালোকে যিখিনি আলু খায় তেনেকৈ আলু কুটি লোৱা হৈছে এনেকৈ। তাৰপিছত আপোনালোকে এনেকৈ সকলোখিনি কুটি ৰেডি কৰি ৰখাৰ লগতে আপোনালোকে নহৰু কেইটামান ৰেডি কৰি ৰাখিব। আৰু নহৰু কম দিলে আচলতে টেষ্টটো বেছি ভাল আহে মোৰ মতে। আপোনালোকে যি হিচাপত খায় সেই হিচাপত আপোনালোকে অনুমান কৰি এইবিলাক কুটি ৰেডি কৰি ৰাখিব। তাৰপিছত কেৰাহীত তেল দি তেলখিনি গৰম হোৱালৈ অপেক্ষা কৰিব। আৰু আমাৰ প্ৰথম কামটো হ'ল যে যিখিনি আলু কুটি লোৱা হৈছে সেই আলুখিনি আমি ল'ব লাগিব ভাজি। গতিকে তেলখিনি গৰম হ'লে যিখিনি আলু আপোনালোকে কুটি ৰাখিছে সেইখিনি ভাজি ল'ব। আৰু তেলত এনেকৈ বেলেগ যেনেকৈ ভাজে এনেকৈ আপোনালোকে ভাজি থাকিলে হ'ল। আলুখিনি যেতিয়া ভজা হ'ব এনেকৈ আপোনালোকে গোটাই ভাজি ল'ব লাগিব। এটা আলু দুটা টুকুৰা কৰিছোঁ আমি, আপোনালোকে অনুমান কৰি সেই হিচাপত ভাজি ল'ব। আৰু ভজা হ'লে এই আলুখিনি আপোনালোকে বেলেগে নমাই ৰাখিব লাগিব। তাৰ মাজতে কিছুমান কথা ক'ব বিচাৰিছোঁ আপোনালোকক। যদিহে আপোনালোকে ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আপোনালোকে ইউটিউবত আমাক ফ'ল' কৰিবলৈ নাপাহৰিব লৱাৰ আছাম ফুড বুলি, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লৱাৰ আছাম ফুড বুলি মাৰি দিলে ইউটিউবত আহি যাব। আৰু যদিহে ইউটিউবত চাই আছে এইটো ভিডিঅ' তেনেহ'লে ফেচবুকত যায়ো আপোনালোকে আমাক ফ'ল' কৰিব পাৰে, লৱাৰ আছাম ফুড বুলি মাৰি দিব। ফেচবুকত ফেচবুক পেজ আছে আমাৰ, তাতেও আপোনালোকে এনেধৰণৰ ধুনীয়া ৰন্ধা বঢ়াৰ ভিডিঅ' চাব পাৰিব। এতিয়া আলুখিনি ভাজি লোৱাৰ পিছত আকৌ সেই তেলখিনিতে আকৌ অলপ বেছিকৈ তেল দিয়া হৈছে আৰু তেলখিনি গৰম হোৱাৰ কাৰণে ৰখি আছোঁ। তেলখিনি গৰম হোৱাৰ পিছত শুকান জলকীয়া আপোনালোকে যি হিচাপত জ্বলা খায় সেই অনুমান কৰি আপোনালোকে শুকান জলকীয়া দিব প্ৰথমতে। আৰু শুকান জলকীয়াটো অলপ সময় ৰখাৰ পিছত আপোনালোকে এনেকৈ ওলটাই দিব পাৰে যাতে অলপ লৰচৰ হৈ ভালকৈ ভজা হয়। জলকীয়া আমি দুটা দিছোঁ। তাৰপিছত ইয়াতে দিব আপোনালোকে জিৰা। আৰু জিৰা আৰু জলকীয়া অলপ সময় এনেকৈ লৰি থাকিবলৈ দিব, ভাজি থাকিবলৈ দিব। আৰু তাৰপিছত যেতিয়া এই জলকীয়া আৰু জিৰা ভজা হ'ব তেতিয়া আপোনালোকে ইয়াৰ পিছত কি দিব লাগিব অনুমান কৰি কওকচোন? নহৰু। ঠিকেই ধৰিছে আপোনালোকে। আৰু নহৰু গোটাই দিয়া হৈছে ইয়াতে। আৰু নহৰুখিনি দিয়াৰ পিছতে দিয়া হৈছে ইয়াতে পিঁয়াজ, যিখিনি কুটি লৈ থোৱা হৈছিলে প্ৰথমতে। আৰু এতিয়া আটাইখিনি বস্তু এনেকৈ ভাজি থকা হৈছে। আৰু মনত ৰাখিব এই যিটো ভজা, এই ভজাটো কিন্তু অতি গুৰুত্বপূৰ্ণ। ভজাখিনি ৰঙচুৱা হোৱালৈ আপোনালোকে ভাজি থাকিব লাগিব। আৰু এইখিনি সময়তে জ্বলা কম হ'লে আপোনালোকে আকৌ কেঁচা জলকীয়া দিব পাৰে। আমি কেঁচা জলকীয়া দিছোঁ আকৌ। আৰু তাৰপিছত এনেকৈ বাছি থোৱা, আগতে আপোনালোকে এনেকৈ বাছি থ'ব। ছাগলীৰ মাংসখিনি আমি এনেকৈ বাছি থৈছোঁ আৰু বাছি ধুই মেলি একদম ৰেডি কৰি ৰখা হৈছে। আৰু এতিয়া এই ভজাখিনিত আমি মাংসখিনি দি ভাজিব লাগিব। আৰু যেতিয়াই ৰঙচুৱা হৈ গ'ল আমাৰ পিঁয়াজ জলকীয়া এইবিলাক ৰঙচুৱা হৈ গ'ল তেতিয়াই আমি মাংসখিনি দিছোঁ ইয়াতে। আৰু দি এটা কাম কৰিব লাগিব, সেইটো হ'ল যে ভাজিব লাগিব। এতিয়া মাত্ৰ এটাই কাম, ভজা আৰু ভজা। আপোনালোকে ভালদৰে মাজে মাজে লৰাই থাকি এইখিনি বস্তু ভাজি থাকিব লাগিব, মাংসখিনি ভাজি থাকিব লাগিব। কাৰণ এই মাংসখিনি যদিহে ভালকৈ ভজা নহয় তেনেহ'লে কিন্তু সোৱাদটো বৰ বেছি ভাল নহ'ব। আৰু অলপ ভজাৰ পিছতে নিমখ দি লৈছোঁ। আৰু নিমখখিনি দিয়াৰ লগতে আপোনালোকে হালধিও দি ল'ব পাৰে। আৰু আমিও ইয়াতে হালধি দিম এতিয়া। আৰু নিমখ আপোনালোকে অনুমান কৰি দি ল'ব। আৰু নিমখখিনি দিয়াৰ পিছতে আপোনালোকে অনুমান কৰি হালধিও দি ল'ব। ঠিক আছে, এইখিনি আপোনালোকে অনুমান কৰি দিলেই হ'ল। আৰু দিয়াৰ পিছত আকৌ লৰাই থাকিব। আৰু মাংসৰ এই ভজাখিনি মাজে মাজে লৰাই থাকিব লাগিব, নহ'লে আকৌ তলত কেৰাহীত লাগি ধৰিব। যিসকলে ৰেগুলাৰলি ৰন্ধা বঢ়া কৰে তেওঁলোকে জানেই বাৰু। তথাপিও আমি আজি আপোনালোকক দেখুৱাম আৰু লৱাৰ আছামত আমাৰ ফালে কেনেকৈ ৰান্ধে সেই স্পেচিয়েল ৰন্ধাৰ ট্ৰিকখিনি আপোনালোকক আজি আমি দেখুৱাই আছোঁ। আৰু এনেকৈ লৰাই থাকি ভাজি থাকিব। যেনেকৈ এতিয়া এনেকুৱা আধা ভজা হৈ গৈছে, মোটামুটি বেছিভাগে ভজা হৈছে। এই সময়ত আপোনালোকে পিহি ল'ব লাগিব কিছুমান বস্তু। ইয়াতে পিহি লোৱা হৈছে, নহৰু দিয়া হৈছে পিহি লোৱা, তাৰপিছত আদা। মই আপোনালোকক গোটেইখিনি বস্তুৰ নাম কৈ গৈছোঁ, আপোনালোকে অনুমান কৰি সেই বস্তুখিনি পিহি লৈ ৰাখিব। আৰু ইয়াতে দিয়া হৈছে, প্ৰথমতে দিয়া হ'ল নহৰু পিহি লোৱা, তাৰপিছতে দিয়া হ'ল পিহি লোৱা আদা, তাৰপিছত আপোনালোকে ইয়াত দেখা পাইছে পিহি লোৱা জিৰা, তাৰপিছতে পিহি লোৱা পিঁয়াজ দিব লাগিব ইয়াতে। আৰু পিহি লোৱা জলকীয়াও দিব লাগিব।
আৰু আপোনালোকে যদি অলপ জ্বলা কম খায় জলকীয়া নিদিলেও কোনো কথা নাই আৰু যিহেতু মই আৰু আমাৰ ঘৰৰ মানুহখিনিয়ে জ্বলা খাই ভাল পায় গতিকে আমি আকৌ পিহি লোৱা জলকীয়াও দিম ইয়াতে আৰু ইয়াতে পিঁয়াজ অলপ থেতেলাই লোৱা হৈছে এইখিনি দিয়া হৈছে তাৰপিছতে আমি আকৌ জলকীয়াও দিম ইয়াতে আৰু যদিহে জ্বলা খাই বেয়া পায় তেনেহ'লে জ্বলাটো পিহি নিদিলেও কোনো কথা নাই যিহেতু প্ৰথমতে শুকান জলকীয়া আৰু কেঁচা জলকীয়া ইতিমধ্যে দিয়া হৈছে ঠিক আছে আৰু এই গোটেইখিনি পিহি লোৱা বস্তুখিনি আপোনালোকে ইয়াত দিয়াৰ পিছত আকৌ এটা কাম হ'ব যে আপোনালোকে বস্তুখিনি লৰাই থাকিব লাগিব আৰু লৰাই থকাটো ভালদৰে লক্ষ্য কৰি লৰাই থাকিব যাতে তলত কেতিয়াও লাগি নধৰে আৰু বেছি লাগি ধৰিব খুজিলে জুইটো অলপ কমাই দিব পাৰে আৰু ভজাখিনি হোৱাৰ পিছত এই প্ৰথমতে যে আমি আলু ভাজি লৈছিলোঁ এইখিনি দি দিয়া হৈছে আৰু এতিয়া আলু আৰু মাংস গোটেইখিনিয়ে একেলগে আপোনালোকে এনেকৈ ভাজি থাকিব লাগিব আলুখিনি বাৰু ভজা হৈছে তথাপিও মাংসখিনিৰ লগত যাতে মছলাখিনি লাগি ধৰে আৰু তাৰপিছতে আপোনালোকে এইখিনি গোটেইখিনি ভজা হোৱাৰ পিছতে গৰম পানী দিব লাগিব আপোনালোকে পানী ঠাণ্ডা পানীও দিব পাৰে কিন্তু ঠাণ্ডা পানী দিলে সোৱাদটো বৰ বেছি ভাল নহয় গতিকে আপোনালোকে যিখিনি জোল খাব সেই অনুমান কৰি মাংসখিনি ভজা হোৱাৰ পিছত গৰম পানী দিব তাৰপিছতে ইয়াতে দিয়া হৈছে মিট মছলা আৰু আপোনালোকে যি মছলা খায় গৰম মছলা মিট মছলা সেয়া দিব আমি ইয়াতে মিট মছলা দিছোঁ আৰু মিট মছলাখিনি দিয়াৰ পিছত আকৌ এনেকৈ লৰাই থকা হৈছে আপোনালোকে ইচ্ছা কৰিলে মাজে মাজে ঢাকন মাৰিও দি থ'ব পাৰে আৰু এয়া আমাৰ তৰকাৰী ৰেডি হৈ গৈছে আৰু এতিয়া এনেকৈ লাহে লাহে নমাই থাকিলে হ'ল আৰু যদিহে ধনিয়াৰ ছিজনত আপোনালোকে ৰান্ধে তেনেহ'লে ধনিয়া দিব পাৰে কিছুমানৰ ঘৰত বন ধনিয়া থাকে সেয়া দিব পাৰে আৰু ভিডিঅ'টো যদিহে ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবচোন কেনে লাগিছে আৰু লগ পাম আপোনাক অতি শীঘ্ৰেই নমস্কাৰ